जय कुंडी शुभ सन्ध्या। एक्चुअली ভিডিঅটো বনাবলগীয়াটো নহয়, আপোনালোকৰ মাজলৈ এটা মই বেয়া খবৰ লৈ আহিছোঁ। বৰ্তমান চাগে সকলোৱে গম পাইছে আমাৰ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ এতিয়া আমাৰ মাজত নাই। ৰিফ নাই নে নাই ওচৰ নাই? বেয়া লাগিছে একচুৱেলি। কিমান বেয়া লাগিছে? সন্ধিয়া আচ্ছা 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 35 GMC-ত তেখেতৰ মৃত্যু হয় বুলি ইতিমধ্যে শুনিছোঁ।